নমস্কাৰ বন্ধুসকল, মই অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজিৰ ভিডিঅ'টো এনেকুৱা ধৰণৰ কোনো ভিডিঅ' নহয় যে ক'ৰবাত যোৱা বা কিবা বনোৱা তেনেকুৱা একো নহয়। ইয়াত দেখিছে আমাৰ এনাই আৰু এয়া মা। এনাই অসুখীয়া হোৱাৰ কাৰণে ভাত খাবলৈ মন নকৰে, সেইটো কাৰণে মায়ে ভাত খুৱাই দিছে এসাঁজ ধুনীয়াকৈ ঔটেঙা পুঠি মাছ আৰু দালিৰ লগত। মই ধুনীয়াকৈ বনালোঁ আৰু এতিয়া মায়ে এনাই খুৱাই দিছে। এয়াই আৰু মাক জীয়েকৰ মৰম। তো আপোনালোকে চাওক ভিডিঅ'টো, যদি চাই ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ প্লিজ নাপাহৰিব। মই পিছফালে আইনাখনত পৰা স্পষ্টকৈ ওলাই আছো ন। কেতিয়া খালা? অলপ আগত ভোক লাগিছে, ভোক লাগিছে নতুন বস্তা খুলিছিলে কি বস্তু? পানী আনিলে পানীকে খাই থাকে। খাই লোৱা ভাত, তাৰপিছত আনি দিম ভাত খাই লোৱা, তাৰপিছত আনি দিম। পানী নিদিবা ইমানকে, আৰু নালাগে খাবলৈ, আৰু নালাগে খাবলৈ নোখোৱা।